নমস্কাৰ বন্ধুসকল ব্ৰাদাৰ্ছ পিগলেট এণ্ড কাল্টিভেশ্যন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজি মই এই ভিডিঅ'টো হঠাৎ আপোনালোকৰ মাজত লৈ অহাৰ এটা উদ্দেশ্য আমি ডিৱাৰ্মিং কৰোঁতে বহুখিনি ভুল কৰোঁ আৰু যিসকলে নতুনকৈ আৰম্ভ কৰিছে তেওঁলোকৰ ভুল হোৱাটো স্বাভাৱিক কেইদিনমান আগতে মোক ভিউৱাৰ্ছ কেইজনমানে ফোন কৰিছিল তেওঁলোকে অভাৰড'জ কৰি পেলাইছে আৰু এলবমাৰ্টটো মানে কি 8-10 কেজি বডি ৱেইটৰ গাহৰি এটা 30 ml দি দিছে 30 mlটো বহুত বেছি অভাৰ হৈ গৈছে তো তেনেকৈ আপোনালোকে নকৰিব মানে তেওঁক কৈছিল বোলে যে ভেটেনাৰী ফাৰ্মাচিয়ানে যে 8-10 কেজি বডি ৱেইটৰ 30 ml দিব লাগে তো তেনেকুৱা ধৰণৰ আপুনি ভুল নকৰিব এইটো হৈছে আপোনাৰ এলবমাৰ্টটো 5 কেজি বডি ৱেইটত 1 ml মাত্ৰ তো 5 বা 4 কেজি বডি ৱেইটত 1 ml সেই হিচাপতে আপুনি ওজনটো চাই ল'ব কিমানখিনি পৰিমাণ হ'ব বা কিমানখিনি ওজন হয় সেই হিচাপতে আপুনি পৰিমাণটো দিব আপুনি যধে মধে দিলে আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা থাকে তেওঁৰ কি হৈছে গাহৰিটো দুটামান মৰি গৈছে আৰু দুটামান দানা নোখোৱা হৈছে এতিয়ালৈকে মই খবৰ লোৱা নাই কি হ'ল এতিয়ালৈকে তো তেনেকুৱা ধৰণৰ সমস্যাবোৰ আহে তো সেইকাৰণে আপোনালোকে প্ৰথমতে বস্তুটো চাই ল'ব তাত গোটেইখিনি লিখা থাকে তেওঁক কৈছে যে 8 পৰা 10 কেজি বডি ৱেইটৰ গাহৰিক 30 ml দিবলৈ তো তেওঁ দিছে সেই মানে কি লগে লগে মানে কি গাহৰিটো নষ্ট হৈ গৈছে তো তেনেকুৱা ধৰণৰ ভুল বহুতে কৰি আছে তো মই আপোনালোকক কৈছোঁ যে উইনিং কৰা পোৱালিক ডিৱাৰ্মিং কৰিলে আপোনালোকে এলবমাৰ্টটো ইউজ কৰিব মাকৰ গাখীৰ খাই থাকোঁতে আপোনালোকে যদি ডিৱাৰ্মিং কৰে বা পেলু দৰৱ খুৱায় তেতিয়াহ'লে পিপ্ৰাজিনটো ইউজ কৰিব আৰু পিপ্ৰাজিনটো পৰিমাণটো মই কৈ দিছোঁ আপোনালোকে 1 পৰা 2 ml ভিতৰত খুৱাব পাৰে 21 দিনত পোৱালি তাতকৈ বেছি দিলে আপোনালোকৰ অভাৰড'জ হৈ যাব তো লুজ মোশ্যন হ'ব বা মানে কি বেলেগ বেমাৰত ধৰিব পাৰে পেটৰ ঔষধ হ'ব পাৰে মানে কি এইটো প্ৰয়োজন হয় মানে বিষ হয় পৰজীৱীক মাৰিবৰ কাৰণে আমি দিওঁ তো বিষেই হ'ব তো বিষটো আমি যদি অভাৰড'জ দি দিওঁ বেছি দি দিওঁ তেতিয়াহ'লেতো আমাৰ মানে সমস্যা আহিবই তো সেইকাৰণে কৈছোঁ আপোনালোকে যদি এলবমাৰ লগত ডিৱাৰ্মিং কৰে পেলু দৰৱ যদি এই ডিৱাৰ্মিংটো খুৱায় তেতিয়াহ'লে 4 বা 5 কেজি বডি ৱেইটত মাত্ৰ 1 ml যদি আপোনাৰ 8 বা 10 কেজিৰ ভিতৰত হয় তেতিয়াহ'লে 2 পৰা 2.5 ml খুৱাব যদি অৰেলি খুৱায় তেতিয়াহ'লে 2 ml খুৱাব আৰু যদি দানাৰ লগত মিলাই দিয়ে তেতিয়াহ'লে 2.5 বা 3 দিলে কোনো কথা নাই অকণমান ইফাল হ'লে কোনো ধৰণৰ প্ৰব্লেম নাহে কিন্তু বেছি হ'লে আপোনাৰ প্ৰব্লেম নাহে আৰু সৰু পোৱালিকটো মই ক'লোৱেই পিপ্ৰাজিন লগত আপোনালোকে ডিৱাৰ্মিং কৰিব আৰু 21 দিনত কৰিব আৰু ডাঙৰবিলাক আপুনি উইনিং কৰাৰ পিছত 1-1.5 মাহ পিছতো কৰিব পাৰে আৰু লগে লগে যদি কৰিম বুলি ভাবে তেতিয়াহ'লে লগে লগে কৰিব পাৰে আৰু এটা কথা আপোনালোকে বেলেগ ফাৰ্মৰ পৰা গাহৰি কিনি আনিলে সেই পোৱালিক লগে লগে ডিৱাৰ্মিং কৰি নিদিব কাৰণ ৱেডাৰটো মানে কি চেঞ্জ হৈ যায় দানা পানীও চেঞ্জ হৈ যায় গতিকে তাক অকণমান মানে কি এডজাষ্ট হ'ব দিব লাগে দিয়াৰ পিছতহে আপুনি ডিৱাৰ্মিংটো কৰিব লাগে বেলেগ এখন ফাৰ্মৰ পৰা আনিছে লগে লগে ডিৱাৰ্মিং কৰি দিছে তেনেকুৱা ধৰণৰ আপোনালোকে ভুল নকৰিব সেই ভুলটো কৰিলে আপোনালোকৰ বহুখিনি ক্ষতি হোৱাৰ সম্ভাৱনা থাকে সেইকাৰণে কৈছোঁ আপোনালোকে প্ৰথমতে 10-12 দিন ভালকৈ দানা খাব দিব দানা খোৱাৰ লগে লগে আপুনি ডিৱাৰ্মিংটো কৰি দিব আৰু ডিৱাৰ্মিংটো নকৰিলে আপোনালোকৰ কি সমস্যা আহিব নোমবিলাক ঘন হ'ব পৰজীৱীবিলাকে গোটেই দেহটো মানে আৱৰি ধৰিব আৰু যিমানখিনি দানা খাব যিমানখিনি ভিটামিনছ খাব মিনাৰেলছ খাব গোটেইখিনি এই পৰজীৱীবিলাকে আয়ত্ব কৰি লয় মানে কি গোটেইখিনি নষ্ট কৰি দিয়ে সেইকাৰণে গাহৰিটো বাঢ়িব নোৱাৰে আৰু যেতিয়া আপোনাৰ নোমবিলাক ঘন হ'ব তেতিয়া মাংসটো টাইট হ'ব ছালটো টাইট হ'লে মানে কি ফুলি নুঠে মানে কি ডাঙৰ নহয় সেইকাৰণে আমি ডিৱাৰ্মিংটো কৰিব লাগে আৰু যদি আপোনালোকে ডিৱাৰ্মিং কৰে মাহে মাহে যদি কৰে আপোনালোকে কৰিব পাৰে তো মাহে মাহে কেতিয়া কৰিব যেতিয়া আপুনি নিজে দানা তৈয়াৰ কৰিব যি টি খুৱাব ভাত বনাই খুৱাব বা কিবা কিবি এনেকৈ খোৱালে আপুনি মাহেকত মূৰতো আপোনালোকে কৰিব পাৰে আৰু 2 মাহ মূৰে কৰিলেও আপোনালোকৰ চলি যায় কিন্তু যদি আপোনালোকে কমাৰ্চিয়েল ফিডত দানা ফাৰ্ম চলাই আছে তেতিয়াহ'লে প্ৰত্যেক 3 মাহ মূৰে আপুনি ডিৱাৰ্মিংটো কৰিব আৰু ক'লোৱে ডাঙৰটো এইটো সৰুটো পিপ্ৰাজিন সব বন্ধুসকল আপোনালোকে নিশ্চয় বুজি পাইছে তেওঁলোকৰ ভুল হৈ গৈছে এটা প্ৰথম অৱস্থাত ভুল হোৱাটো স্বাভাৱিক কথা আৰু আপোনালোকে ফাৰ্মাচিয়ানৰ কথা বিশ্বাস নকৰিব আৰু আপোনালোকে এই লিকুইডটো ইউজ কৰিব এইটো আপোনাৰ টেবলেট পায় এই টেবলেটবিলাক আপোনালোকে পৰাপক্ষত ইউজ নকৰিব ইমান এটা এফেক্টেবল নহয় কিন্তু এই এলবমাৰ্টটো বা পিপ্ৰাজিনটো এলবেণ্ডাজলৰ ছাছপেনশ্যন যিটো এলবমাৰ্ট সেইবিলাক বহুত কামত দিয়ে আৰু পৰিমাণটো যদি ঠিকমতে মিলি যায় তেতিয়াহ'লে আপোনাৰ বহুখিনি কাম দিব কিন্তু টেবলেটটো আপোনাৰ ইমান এটা এফেক্টেবল নহয় সেইকাৰণে মই কেতিয়াও ৰেকমেণ্ড নকৰোঁ টেবলেটটো খুৱাবলৈ তো মই এইবিলাকে ইউজ কৰি আছোঁ মই 2-2.5 বছৰৰ পৰা ইউজ কৰি আছোঁ গতিকে মই ইয়াৰ আপোনাৰ ৰিজাল্টটো গম পাওঁ তো সেইকাৰণে আৰু যদি আপোনালোকে ইনজেকশ্যন মাৰি পেলাই যদি ডিৱাৰ্মিং কৰিব বিচাৰে তেতিয়াহ'লে
আইভাৰমেক্টিনটো আপোনালোকে ইউজ কৰিব পাৰে 30 কেজি বডি ৱেটত আপোনাৰ 1 ml যদি আপোনাৰ 20-22 কিলো হয় তেতিয়াহ'লে হাফ ml মাৰি দিব আৰু যদি তাতকৈ ওপৰত হয় তেতিয়াহ'লে আপুনি পৰিমাণটো বঢ়াই দিব 30 কেজি বডি ৱেটত 1 ml তো বহুত ভাল মেডিচিন হয় ইনজেকশ্যন হয় আইভাৰমেক্টিনটো তো ছালৰ কাৰণে বহুত ভাল ছালত যদি কিবা এটা বেমাৰ আছে আপুনি মাৰি দিব আপুনি এসপ্তাহৰ ভিতৰত আপোনাৰ বেমাৰ ক্লিয়াৰ হৈ যাব তো এইখিনি আছিল বন্ধুসকল আপোনালোকে ভুলটো নকৰিব ভুলটো কৰিলে আপোনাৰ লুজ মোচন যদি হয় এইটো খোৱাৰ পিছত লুজ মোচন যদি হয় তেতিয়াহ'লে আপোনাৰ গ্ৰথটো বহুত বেছি ডাউন হৈ যাব আৰু অকল লুজ মোচন বুলিয়ে নহয় লিভাৰত এফেক্ট কৰে তো সেইকাৰণে আমি কি কৰোঁ এইটো খোৱাৰ নেক্সট দিনাখনৰ পৰা আমি 2 বা 3 দিন লিভাৰ টনিকটো কণ্টিনিউ দিওঁ সেইকাৰণে দিওঁ যাতে আমাৰ লিভাৰটো মানে সিহঁতৰ লিভাৰটো সুস্থ হৈ থাকিলে মানে দানা চানা খালেও মানে ডাইজেষ্ট কৰাতে কোনো ধৰণৰ সমস্যা সিহঁতে নাপাওঁ সেই বুলি আমি এই কি বুলি কয় এইটো লিভাৰ টনিকটো ইউজ কৰোঁ তো বন্ধুসকল নিশ্চয় বুজি পাইছে আপোনালোকে আৰু যদি কিবা জানিবলগীয়া থাকে তাহলে আপোনালোকে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু মোৰ হোৱাটছআপ নাম্বাৰটোতো আপোনালোকৰ প্ৰায় ওচৰত আছে যদি কিবা থাকে আপোনালোকে মেছেজ কৰি পেলাই মোক সুধিব পাৰে মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম ধন্যবাদ বন্ধুসকল ভিডিঅ'টো